হাই ফ্ৰেণ্ডছ নমস্কাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টোৰ বিশেষ এটা কাৰণ আছে আৰু কাৰণটো হ'ল যে ইউটিউব চেনেল কেনেকৈ মনিটাইজ হয় আৰু কেনেকৈ মনিটাইজেশ্যন কৰে তাৰে ওপৰতে ভিডিঅ'টো বনোৱা গৈছে ইউটিউব চেনেল মনিটাইজ কৰা সকলো পদ্ধতি মই এই ভিডিঅ'ৰ যোগেৰে আপোনালোকক দেখাব বিচাৰিছোঁ আৰু এই বস্তুখিনি দেখাব গোটেইখিনি মোৰ হাজবেণ্ডে তো আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো শেষলৈকে চাব স্কিপ নকৰিব বহুতো কথা শিকিব পাৰিব আৰু নতুন কোনোবা যদি মোৰ চেনেলত নতুন হয় তেওঁলোকেও শিকা প্ৰয়োজন যে ইউটিউব চেনেল কেনেকৈ মনিটাইজ কৰে এই ভিডিঅ'টো বনোৱাৰ কাৰণ এটাই যেহেতু বহুত নতুন ইউটিউবাৰসকল আছে মোৰ চেনেলতো আছে আৰু ধুনীয়া কৰি মোক তেওঁলোকে ছাপোৰ্ট কৰি গৈ আছে আৰু ময়ো তেওঁলোকক ছাপোৰ্ট কৰি গৈ আছোঁ তো তেওঁলোকৰো সুবিধাৰ্থে এইটো ভিডিঅ' বনোৱা গৈছে যেন তেওঁলোকেও কেনেকৈ মনিটাইজ কৰিব পাৰে গোটেইখিনি কথা শিকিব পাৰিব নমস্কাৰ বন্ধুসকল আপোনালোকে ইতিমধ্যে গমেই পালে যে 4000 ঘণ্টা আৰু 1000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গৈছে গতিকে এতিয়া আমি মানে মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পৰা হৈ গৈছোঁ গতিকে এপ্লাই কৰাৰ সম্পূৰ্ণ মেথডটো আপোনালোকক শিকাম যিহেতু আমাৰ ভিডিঅ'সমূহ বহুতো নিউ ইউটিউবাৰ্ছে চায় ব্লগ বনোৱা বহুতে চায় তেওঁলোকে নিজৰ চেনেলবিলাক মনিটাইজ কৰিব পাৰে গতিকে এতিয়া মই মোৰ লেপটপ লৈ আহিলোঁ লেপটপটো এতিয়া খুলি লৈছোঁ দেখিছে লেপটপটো এনেকৈ লেপটপটো উলিয়াই লৈছোঁ আৰু লেপটপটোতে গোটেইখিনি কৰিম মই গতিকে আপোনালোকে চাই থাকিব মন দি চাব আৰু এটা অপশ্যন আপোনালোকে মানে ক্লিক কৰাৰ আগত গোটেইখিনি চাই ল'ব পঢ়ি ল'ব আৰু মই গোটেইখিনি দেখাই দিম কিন্তু সেই মেথডৰ মতে আপোনালোকে কৰিলে আপোনালোকৰ চেনেলটো মনিটাইজ হৈ যাব প্ৰথমে আপোনালোকে নিজৰ লেপটপৰ স্ক্ৰীনত যাব স্ক্ৰীনত এনেকৈ আপোনালোকৰ এনেকুৱা হেৰি ওলাব এনেকুৱা পেজ এটা ওলাব তাৰপিছত আপোনালোকে কি কৰিব আপোনালোকে এই ছাইডত থকা যিটো মানে আপোনালোকৰ চেনেলৰ যিটো লগো এই লগোটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ইউটিউব ষ্টুডিঅ' বুলি আপোনালোকৰ এটা অপশ্যন ওলাব এই ইউটিউব ষ্টুডিঅ'টোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ ওলাব ফাৰ্ষ্ট এতিয়া আপোনালোকক দেখাব বিচাৰিছোঁ কেনেকৈ মনিটাইজ কৰে সেইটো আপোনালোকক দেখাব বিচাৰিছোঁ এতিয়া এইখিনিত এইফালে আপোনালোকে দেখিছে ডেছবৰ্ড আছে কণ্টেণ্ট আছে প্লেলিষ্ট আছে এনালাইটিক্স আছে কমেণ্ট আছে ছাবটাইটেলছ আছে কপিৰাইট আছে মনিটাইজেশ্যন এইটো মনিটাইজেশ্যনৰ অপশ্যন এই মনিটাইজেশ্যনৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ পাছত আপোনালোকৰ এনেধৰণৰ এখন পেজ ওলাব গ্ৰ'থ উইথ ইউটিউব তাৰপিছত আপোনালোকৰ এইপিনে আপোনাৰ যে কমপ্লিট হৈছে 1145টা ছাবস্ক্ৰাইবাৰ 1145টা ছাবস্ক্ৰাইবাৰ তাৰপিছত আপোনাৰ 4002 ঘণ্টা পাব্লিক ৱাটচ টাইম এটা কথা মনত ৰাখিব মনিটাইজ হ'বৰ কাৰণে পাব্লিক ৱাটচ টাইমটো আপোনালোকে চেক কৰি থাকিব এই মনিটাইজেশ্যনত ক্লিক কৰি পেলাই আপোনালোকে এই 4000 প্লাছ হৈছে নে নাই বা কিমান হৈছে পাব্লিক ৱাটচ টাইমটো আপোনালোকৰ চেক কৰি থাকিব এই পাব্লিক ৱাটচ টাইমটো কমপ্লিট হোৱাৰ পাছতহে আপোনালোকে মনিটাইজেশ্যনৰ কাৰণে এপ্লিকেশ্যন কৰিব পাৰিব এতিয়া 2 ষ্টেপ ভেৰিফিকেশ্যন আপোনালোকৰ যিটো ইমেইল আইডি আছে বা যিটো ইমেইল আইডিৰ জৰিয়তে আপোনালোকে ইউটিউবটো খুলি থৈছে সেইটো আপোনালোকে মানে এই 2 ষ্টেপ ভেৰিফিকেশ্যনটো হৈ থাকিব লাগিব জিৰ' এক্টিভ কমিউনিটি গাইডলাইনছ ষ্ট্ৰাইকছ থাকিব লাগিব এটাও কমিউনিটি গাইডলাইন ষ্ট্ৰাইক থাকিব নালাগিব এইকেইটা গোটেইকেইটা যদি গ্ৰীণ চিন এনেকৈ গ্ৰীণ ৰাইট চিন ওলাই থাকে তেতিয়া আপুনি জানিব যে আপোনাৰ চেনেলটো মনিটাইজেশ্যনৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে তাৰপিছত আপোনালোকে কি কৰিব তাৰপিছত আপোনালোকে দেখিছে যে এই এপ্লাই নাও বুলি এটা অপশ্যন দেখিছেনে এপ্লাই নাও বুলি এটা অপশ্যন আছে এই এপ্লাই নাওত আপোনালোকে ক্লিক কৰিব লাগিব এইটো এপ্লাই নাও ইয়াত এপ্লাই নাওত আপোনালোকে ফাৰ্ষ্ট ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এখন এনেকুৱা ধৰণৰ এখন পেজ আহি যাব মানে অপেন হৈ যাব এনেকুৱা এটা পেজ আহিব এই পেজটোত আপোনালোকে চাই থাকক প্ৰথমতে আপোনালোকৰ ৰিভিউ পাৰ্টনাৰ প্ৰগ্ৰেম টাৰ্মছ এণ্ড কণ্ডিশ্যন ধেৰ থাকে ৰিভিউ পাৰ্টনাৰ প্ৰগ্ৰেমছ টাৰ্মছ এইটো থাকে এইটো আছে তাৰপিছত আপোনালোকৰ ষ্টেপ 2 ষ্টেপ 3 ষ্টেপ 1 তিনিটা ষ্টেপ আছে এই তিনিটা ষ্টেপেৰে আপোনালোকে ষ্টেপ পাৰ হ'ব লাগিব তাৰ পাছতহে আপোনালোকৰ চেনেলটো মনিটাইজ হ'ব এতিয়া দেখিছে ষ্টেপ 1ত এনেকৈ এই ষ্টেপ 1ত আছে এনেকৈ কিছুমান মানে গাইডলাইনছ থাকে সেই গাইডলাইন মতে গাইডলাইনবিলাক মানে ইয়াত দিয়া থাকে সেই গাইডলাইনবিলাক আপোনালোকে মানে এক্টিভ কৰিব লাগিব এইখিনি চাব লাগিব আপোনাক কন্টিনিউ কৰিব লাগিব এতিয়া আপোনালোকে দেখিছে ষ্টেপ 1ৰ তলত এইটো দেখিছে ষ্টাৰ্ট বুলি এটা অপশ্যন আছে এই ষ্টাৰ্ট অপশ্যনটোত আপোনালোকে
ক্লিক কৰক ষ্টাৰ্ট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন মানে পেজ খোল খাই যাব আণ্ডাৰষ্টেণ্ড দ্য টাৰ্মছ এণ্ড কণ্ডিশ্যন মানে টাৰ্মছ এণ্ড কণ্ডিশ্যন কিছুমান আছে তাৰপিছত আপোনালোকে এইখিনি এনেকৈ তললৈ লৈ আহক তললৈ লৈ অহাৰ পিছত মানে টাৰ্মছ এণ্ড কণ্ডিশ্যন আপোনালোকৰ বহুতখিনি দিয়া থাকিব সেইখিনি আপোনালোকৰ মানে একচেপ্ট কৰিব লাগে আই একচেপ্ট দ্য ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰেম টাৰ্মছ এইটোত এই ইউটিউব টাৰ্মছ এণ্ড এইটোত ক্লিক কৰিব লাগিব আই একচেপ্ট দ্য ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰেম টাৰ্মছ ইয়াত আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ পাছত কি হ'ব আৰু ক্লিক কৰাৰ পাছত আপোনালোকে এটা অপশ্যন আহিব একচেপ্ট টাৰ্মছত আপোনালোকে ক্লিক কৰিব লাগিব একচেপ্ট টাৰ্মছত আপোনালোকে ক্লিক কৰিলে ক্লিক কৰাৰ পাছত এনেকৈ লোডিং হৈ থাকিব লোডিং হোৱাৰ পিছত এখন পেজ ওলাব সেই একচেপ্ট টাৰ্মছত ক্লিক কৰাৰ পিছত এইখন পেজ ওলাল পেজখনত ওলাল ষ্টেপ 1 ডান হৈ গৈছে এইটো ডান হৈ গৈছে চাওক ষ্টেপ 1 ডান ৰিভিউ পাৰ্টনাৰ প্ৰগ্ৰেম টাৰ্মছ এইটো ডান হৈ গৈছে ডান হোৱাৰ পাছত আকৌ ষ্টেপ 2ত যাব লাগিব ষ্টেপ 2ত যোৱাৰ পিছত আকৌ এটা অপশ্যন আহিলে এই ষ্টাৰ্ট অপশ্যনটো আপোনালোকে দেখা পাইছে এইটো ষ্টাৰ্ট অপশ্যন এই ষ্টাৰ্ট অপশ্যনটোত আকৌ আপোনালোকে ক্লিক কৰিব লাগিব ষ্টেপ 1 ডান হৈ গৈছে অলৰেডি এটা আপোনালোকৰ মানে একচেপ্ট টাৰ্মছ এণ্ড কণ্ডিশ্যনবিলাক আপোনালোকে একচেপ্ট কৰিলে সেইটো কাৰণে ষ্টেপ 1 ডান আহিলে ষ্টেপ 2ত যাব লাগিব এতিয়া ষ্টেপ 2ত যাবলৈ হ'লে আমি এতিয়া কি কৰিব লাগিব আকৌ আমি এই ষ্টাৰ্ট অপশ্যনটোত আকৌ আমি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পাছত সেই তেনেকৈ আকৌ এনেকৈ হেৰি হ'ব তাৰপিছত আপোনালোকৰ ইয়াত এখন পেজ ওলাইছে কি ইউ উইল বি ৰিডাইৰেক্টেড টু এডচেন্স টু কমপ্লিট দিছ ষ্টেপ তাৰমানে আপোনালোকে এডচেন্স একাউণ্ট বনাব লাগিব এডচেন্স একাউণ্টত আপোনালোকৰ যিখিনি ডলাৰ মানে আপোনালোকৰ আৰ্ণ হ'ব আপোনালোকৰ ভিডিঅ'ৰ পৰা সেইখিনি আপোনালোকে মানে সেই এডচেন্স একাউণ্টত জমা হ'ব এডচেন্স একাউণ্টত আপোনালোকে নিজৰ বেংক একাউণ্ট দিব লাগিব সেইখিনি দীঘলীয়া প্ৰচেছ বাৰু পিছত সেইখিনি ক'ম এতিয়া আমি কি কৰিব লাগিব যদি আপোনালোকৰ অলৰেডি এডচেন্স একাউণ্ট আছে তেতিয়া আপোনালোকে এডচেন্স একাউণ্ট বনাব নালাগে ইয়াত মানে অপশ্যন ওলাই আছে ডু ইউ হেভ এন এক্সিষ্টিং এডচেন্স একাউণ্ট ইয়াত লিখা আছে ইয়াত এতিয়া আমি এই চিনটোত ক্লিক কৰিম তাৰপিছত আপোনালোকৰ যদি আছে এডচেন্স একাউণ্ট যদি অলৰেডি আছে তেতিয়া আপোনালোকে য়েছ আই হেভ এন এক্সিষ্টিং একাউণ্ট যদি নাই তেতিয়া নো আই ডোণ্ট হেভ এন এক্সিষ্টিং একাউণ্ট সেইটোত ক্লিক কৰিব লাগিব মোৰ যিহেতু নাই সেইটো কাৰণে মই এইটোত ক্লিক কৰিম এতিয়া ক্লিক কৰাৰ পিছত কি আহিলে আপোনালোকে তাৰপিছত এইপিনে এই কণ্টিনিউটোত আপোনালোকে ক্লিক কৰি দিয়ক এতিয়া আপোনালোকে যিটো ইমেইল আইডিৰে এডচেন্স একাউণ্টটো বনাম বুলি ভাবিছে সেই ইমেইল আইডিটোত আপোনালোকে লগ ইন কৰি লওক ইয়াত পাছৱৰ্ড দি লওক তাৰপিছত এডচেন্স একাউণ্টটো বনাব পৰা হৈ যাব ইমেইল আইডি লগ ইন কৰাৰ পাছত এনেকুৱা এখন পেজ আহিব য'ত আপোনালোকে নাম এড্ৰেছ সম্পূৰ্ণ এড্ৰেছ আপোনালোকৰ দিব লাগিব কাৰণ এই এড্ৰেছটোত গুগল পিন যাব আৰু তাৰপিছত আপোনালোকে এই তলত ছাবমিট অপশ্যনটো দেখিছেনে এই ছাবমিট অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব ছাবমিট অপশ্যনটোত ক্লিক কৰাৰ পাছত আপোনালোকৰ এডচেন্স একাউণ্টটো বনি যাব আৰু ইউটিউবৰ লগত লিংক হৈ যাব গতিকে এতিয়া ছাবমিটত ক্লিক কৰোঁ ক্লিক কৰাৰ পাছত আপোনালোকৰ ডাইৰেক্ট ইউটিউবৰ লগত মানে এটা ৰিডাইৰেক্টিং হৈ যায় ৰিডাইৰেক্টিং ইউ টু ইউটিউব এনেকৈ আপোনালোক ৰৈ থাকক ৰিডাইৰেক্টিঙত ক্লিক নকৰিব খালি এনেকৈ ৰৈ থাকক ডাইৰেক্ট আপোনালোকৰ ছেকেণ্ড ষ্টেপটো ইন প্ৰগ্ৰেছ হৈ যাব তাৰপিছত এনেকুৱা এখন পেজ ওলাব এনেকুৱা এখন পেজ ওলাব এতিয়া এই ছেকেণ্ড ষ্টেপটো ইন প্ৰগ্ৰেছ হৈ আছে এতিয়া কালি আবেলি মানে এপ্লাই কৰিছিলোঁ ফাৰ্ষ্ট ষ্টেপ ডান হৈ গৈছিলে এতিয়া ছেকেণ্ড ষ্টেপ ইন প্ৰগ্ৰেছ হৈ আছিলে এতিয়া সম্পূৰ্ণ 14 ঘণ্টামানৰ পাছত মই লেপটপটো খুলি চাব বিচাৰিছোঁ যে ছেকেণ্ড ষ্টেপটো ডান হ'ল নে নাই এতিয়া মনিটাইজেশ্যনত ক্লিক কৰিছোঁ মনিটাইজেশ্যনত চাওঁ এতিয়া ছেকেণ্ড ষ্টেপ ডান হ'ল নে নাই ৱাও ছেকেণ্ড ষ্টেপ ডান হৈ গৈছে গতিকে আমাৰ এডচেন্স একাউণ্ট ইউটিউবৰ লগত লিংক হৈ গৈছে অলৰেডি এতিয়া থাৰ্ড ষ্টেপ ইন প্ৰগ্ৰেছ হৈ গৈছে গতিকে আমাৰ মনিটাইজেশ্যন এপ্লাই কৰা হৈ গৈছে এতিয়া ইউটিউবে নিজে আমাৰ ভিডিঅ'সমূহ ৰিভিউ কৰিব আমাৰ নিজা কণ্টেণ্ট হয় নে নহয় সেইখিনি চাব তাৰপিছত মনিটাইজেশ্যন অন হৈ যাব গতিকে মনিটাইজেশ্যন এপ্লাই কৰা হৈ গৈছে আৰু আপোনালোকেও নিজৰ ইউটিউব চেনেলসমূহ নিজেই মনিটাইজ কৰিব পাৰিব এইটো প্ৰচেছত গতিকে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব আমাৰ ফেচবুক পেজ ভনিতা ব্লগছ তলত লিংকটো দি দিম ফ'ল' কৰি ল'ব থেংক ইউ